দি পেলাই আমাৰ সমাজখনক মানে নষ্ট কৰিবৰ কাৰণে এটা ষড়যন্ত্ৰ চলাই আছে বুলি আমি জানো, যে যাৰ কাৰণে তেওঁলোকে আজিৰ যে মেলাৰ নামত যে চলি থকা যে যোৱা জাতীয় খেলবিলাকটো বন্ধ কৰিব পৰা নাই। ইতিমধ্যে লজ্জাজনক বুলি আমি ভাবিব লাগিব যে তেওঁলোকে যিবিলাক চলি আছে সেই চলি থকা অকাৰ্যকলাপ মানে যিবিলাক মানে এণ্টি ছ'চিয়েল এক্টিভিটি তেওঁলোকে নোৱাৰে বুলি এতিয়া চাৰেণ্ডাৰ কৰাটো আমাৰ কাৰণে খুব মানে চিন্তনীয়। আপোনালোকে নিশ্চয় জানে আমি অক্টোবৰ ছয় তাৰিখৰ পৰা চিৰাঙৰ যিখিনি ছাত্ৰ সংগঠন আছে যৌথভাৱে আমি চিৰাঙত বহুত মানে সময়ৰ পৰা চলি থকা যোৱা জাতীয় খেল এইবিলাকটো বন্ধ কৰিবৰ কাৰণে ডিষ্ট্ৰিক্ট প্ৰশাসনক আমি আবেদন পত্ৰ আমি দিছিলোঁ, কিন্তু আজিৰ তাৰিখতো চিৰাঙত বিভিন্ন মেলাৰ নামত বিভিন্ন জেগাত যোৱা জাতীয় খেল চৰকী খেলবিলাক চলি আছে।